पतली बप्पा मोरी आगे जोड़ा नमो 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 कुछ भाई अब फुटा देंगे लाडू लोग खबर है हाँ गुजा हाँ गुजा সকলোকে মোৰ পুনৰ এটা ভিডিঅ' হৈতে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আমাৰো ভালে আৰু এইকেইদিন বাৰ্থডে ভিডিঅ'টো দেখিছে আপোনালোকে বাৰ্থডে বুলিয়ে গ'লগৈ আৰু আপোনালোকেও আমাৰ ভিডিঅ'বিলাক চাই বহুত মৰম দিছে হে আৰু খালি কমেণ্ট বক্সে বন্ধ হৈ থাকে কেনে নাজানো আৰু কি হৈছে আৰু আজি হৈছে গণেশ চতুৰ্থী আজি গণেশ পূজা আজি সবৰ কাৰণে একদম এটা ভাল লগা পূজা প্ৰথম হয় পূজাটো গণেশ পূজা বছৰটোত প্ৰথম পূজা এয়াই এভাগে আহে আৰু মোৰ কাৰণে বিশেষকৈ মোৰ ক্ষেত্ৰত মই কৈছোঁ মই বহুত মানে গণপতি পূজা গণপতি বাবাক মানি কিনে মই মানে বহুত প্ৰমাণো পাইছোঁ মোৰ যেতিয়া 2015ত গা ভাল নাইকিয়া হৈছিলে বহুত বেয়াকৈ হৈছিলে বহুত বেয়াকৈ মানে গা ভাল নাইকিয়া হৈছিলে তেতিয়া মই অকল গণপতি বাবাৰ মূৰ্তিটো লৈ লৈ হাতত হস্পিটেলত বেজী লোৱা সময়তো এডমিট হোৱা সময়তো আই চি ইউত থকা সময়তো মই তেনেকৈ হাতত লৈ লৈ থাকিলোঁ আৰু সঁচাকৈ মোক ভগৱানে মানে গণপতি বাপ্পাই মানে মোক বহুত ক্ষেত্ৰত সহায় কৰি মোক বচাই আনিলে সেই জেগাডোখৰৰ পৰা আৰু এতিয়া প্ৰতি বছৰে তেতিয়াৰ পৰাই মানে মই পূজা কৰিলোঁ প্ৰথম গণেশ বাবাকে লওঁ নামটো আৰু নিয়ম যি হওক সৰুকৈ হ'লেও নিয়ম এভাগ কৰোঁ ৰাতিপুৱা সময়ত চাকি এগছ জ্বলাওঁ তেনেকৈ আজিও সেই চাকি এগছ জ্বলালোঁ দুই এটা সৈতে আগবঢ়াই ফুল এনেকৈ দি কেনে আৰু আগবঢ়াই যিমানখিনি পাৰিছোঁ আৰু মোৰ যিমান শক্তি চাই ভক্তি বুলি কয়তো সিমানখিনি আৰু কৰিছোঁ এতিয়া চাহ খাম আৰু আমাৰ নিবিড় আৰু বাপেক ৰুমত আছে আজিৰ দিনটোতে মুম্বাইত কিমান উলহ মালহেৰে একদম গণপতি বাপ্পাক অনা হয় ঘৰলৈ আৰু যোৱা টাইমতো সেনেকৈ মান দুখ কৰে সকলোৱে আৰু গোটেই ছিজনটো মানে গণেশ পূজাৰ গোটেই ছিজনটো একদম বহুত একদম ভাল লাগে মুঠতে একদম ফেষ্টিভেল ছিজন আৰু পূৰা ধাম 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 যিটো ঢোলকি সিহঁতৰ বজায় সেই ছাউণ্ডটো শুনিলেতো একদম গাৰ নোম হিয়ৰি যায় মানে বহুত ভাল লাগে গোটেই যিমানকেইদিন থাকে গণপতি বাপ্পা ঘৰত আৰু মণ্ডপত যিমান দিন থাকে তাত সকলোৱে বহুত উলহ মালহেৰে পালন কৰে সেইকাৰণে আজিৰ দিনটো মই মুম্বাইত বহুত মিছ কৰিছোঁ কাৰণ তাত থাকি আহি মই বহুত মানে এই ছিজনটোৱে বহুত মিছ কৰোঁ বহুত ভাল লাগে এই ছিজনত আৰু সিদ্ধিবিনায়ক মন্দিৰতো বহুত ভিৰ ভাৰ লাগে এইটো সময়ত সেইটোৱে আৰু কি ক'ম আৰু যি হওক আজি আমি পূজা চাবলৈ বুলি মই তাকে লগ ধৰিছোঁ যাম বুলি নিয়ে নে নিনিয়ে ঠিক নাই বাকী আজি দিনটো কি কি কৰোঁ তাকে আপোনালোকক দেখাম অলপ স্ক্ৰিপ্ট নকৰাকৈ চাই থাকিব আৰু এটা নমো নমো কৈ দিয়া গণেশ পূজা নমো নমো কৈ দিয়াচোন নমো নমো কৈ দিয়া আমাৰ আজি ৰাতিপুৱাই ফুট ল'লে দেই গা পা ধুই চাওঁ এপিনে চাওঁ বাপা ধুনু ধুনু হৈ গৈ ক'ত আছে পইতা চৰাই ক'ত আছে হা পইতা চৰাই ক'ত আছে ক'ত অঁ কি তুমি আজি ৰাতিপুৱাই যাওঁ যাওঁ কৰিলা নি ৰাতিপুৱাই যাওঁ যাওঁ কৰিলা পাত্তাই নাই পাত্তাই নিদিয়ে গুড ইভিনিং এতিয়া সন্ধিয়া হ'বলৈ হ'ল আৰু দুপৰীয়া ভাতকেইটা খাই অলপ সময় শুই ল'লোঁ কালি টোপনি ক্ষতি হোৱাৰ কাৰণে তাৰপিছত এতিয়া ভাবিছোঁ অলপমান ওলাই যাওঁ গণেশ পূজা কি কি হৈছে তাকে চাই আহোঁগৈ আমাৰ দুলীয়াজনত কেনেকৈ পতা হৈছে যাওঁ আৰু ওলাইছোঁ মানে আমাৰ বেটাও ৰেডি তুমি কি এখনত যাবা নেকি তোমাৰ তোমাৰ বাইকখনত যাবা নি ক'ত যাবা ফুফু যাম বুলি কৈ দিছোঁ কোনটো কোনটো অঁ ভুম ভুম তুমি তুমি এবাৰ দুৰ্গা পূজাত কি ল'বা তুমি এবাৰ পূজাত কি ল'বা বেটা ট্ৰাক আৰু আৰু কি ল'বা বাছ বাবা বাছ বাৰু পূৰা মাথা খজুৱাই গৈছে কি ভুগু ভুগু বলা বলা লাহেকে লাহেকে পুইবা ইয়া এইটো ইমান অসুবি আছে আৰু মোৰ এখন স্কুটিখনৰ নচলাই নচলাই অৱস্থা বেয়াই হৈ গৈছে একদম মানে
स्टार्ट तो अलग बेटेरी तो डाउन हो आसने बहुत दिन हल न चलवाओ ना स्कूटी जी कलते बहुत बेसि चलालो तार पा ना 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 और मजते चलो बार इ जन्म हर पिछरप ना चलवा इतना आक स्कूटी तक बेटेरी तो ठीक करबगे लगे इन्हें कबले जाबले हलो रातिपुवा समय क्या कभी बस्तु आनबले हलो खोजकई जो है इ आम एखे नुठिले मानने इतना मोर स्कूटी अकमान सहारी हो जाए कारण ठीक कर लगे स्कूटी इतना ऊल् लसो जाओ और गई अपने देखा केने के पता है गणेश पूजा आमार एखे एकदम ऊलाते मिलते टाइम लगे जाए मुतक हाथ सार मानने तखेर एक बेलेग स्टाइल ना कि ऊलाते मिलते मैं तार बहुत टाइम लगे पासे अहा जल्दी अहा छीब देरी लगे कि फुचका खा गई गणेश पूजा चाहिए गुस जो फुचका खा गई तो तक मैं बहिले बहुत लगे आज बहुत আমি পালোহি বিহুতলি আৰু এয়া পূজাৰ চক পুৰা বেলুন চকৰ পৰা বহি গছে আৰু গণেশ পূজাৰ मानु बहुत भीड़ भाड़ आज भिडिओ करबले बहुत लाज लगे गई आही पाए आम माही लो गार्लफ्रेंडक लग पा गलो और माही लाटक लग पा गलो आज मैं आम इतना लगर हाई कर दिया अपनी भल्क न आम पुलिसने इन दाम नलबा गाड़ी पूजा इन
যি হোক পূজাখন আহিবলে আছে গণেশ পূজাটো ইমান হেৰিও নহয় যে ইমান দোকান বজাৰ বহিবলে যিখন বহিছে সেইখনতে ইয়াৰ চকু পৰি গ'ল লগালগ আৰু এয়া কাৰ এখন কিনিলে গাড়ী গোটাই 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 একেবাৰে হেৰি হৈ গৈছে আম্বানি বনিব গাড়ী ধনী বনিব এতিয়া গাড়ী ধনী গাড়ী কালেকশ্যন কৰিছে পুৰা আৰু ইয়াত হেৰি আমাৰ মাহী ল'ৰাটো আৰু তাৰ গাৰ্লফ্ৰেণ্ড প্ৰিয়ংকা তাইকো লগ পালোঁ তাৰপিছত আৰু ময়ূৰক লগ পালোঁ ময়ূৰৰ গাৰ্লফ্ৰেণ্ডৰ লগত আহিছিলে আৰু বেছি হুলস্থুল হয় মানে বেছি গান চান বুজি থকাৰ কাৰণে মানে হয়তো শুনা নাপাব পাৰে এতিয়া গৈ আছোঁ বিটি ফিল্ডলৈ বুলি মানে দুলীয়াজানখন অলপমান ফুৰি ফুৰোঁ আৰু ক'ত কেনেকৈ পতা হৈছে ইয়াতে আমাৰ বিহু তুলিটো সবচে ডাঙৰকৈ পতা হয় বাৰু আমাক পাত্তা নিদিয়ে গাড়ী পাই গ'ল যে এতিয়া ইয়াৰ পৃথিৱীৰ কথা ই একো নাজানে ক'ত গৈছো কি গৈছে ৰাস্তা কি ক'ত নিছে চকু ইয়াৰ ৰাস্তালৈ যোৱাই নাই চকু একদম গাড়ীখনৰ ওপৰত সেয়া চকু ইমান গাড়ী লভাৰ মানে চাগে দেই বহুত বেছি ভাল পায় আৰু এটা বেয়া স্বভাৱ এটা আছিলে যিটো স্বভাৱ এতিয়ালৈকে হোৱা নাই ভগৱানে কোৱা নাই এতিয়া প্ৰথম কেইদিন বহুত হৈছিলে হয় নাই চকা এৰাই একদম গাড়ী কিমান পাইছিলে বুলি ভাবিছে গাড়ী মানে ইয়াৰ বাৰ্থডেত বহুত গাড়ী উঠিছিলে গোটেই গাড়ীখিনি অৱস্থা বেয়া কৰি দিলে চকা টকা ভাঙি উলিয়াই অকল চকাকেইটা আছেগৈ আৰু গাড়ী ভাঙি খতম এতিয়া লাহে লাহে কাৰ কালেকশ্যন আকৌ কৰিছেগৈ ট্ৰেক্টৰৰ পৰা আদি কৰি খেতি কৰা ট্ৰেক্টৰ আৰু আৰু জেচিবিখন ল'বলৈ আছে বাকী আৰু থাৰখন ল'বলৈ আছে এতিয়া এখন ৰেচিং কাৰখন ল'লে হয় নাই অঁ বুলি কৈ দিয়া অঁ হ'বনে বেটা হ'ব বুলি কোৱা হ'ব কৈ দিয়া হ'বনে নহ'ব চাগে আৰু এখন মণ্ডপত আহিছোঁ বিটি ফিল্ডৰ ভালিবগৈ গৰু আছিলে সেইটো চাইডৰ পৰা সেইটো চাইডৰ পৰা আহিব পাৰিলোঁ হ'লে কিন্তু আমাৰ বেটাই আমনি কৰিব বুলি আমি নাহিলোঁ গোটেই দোকান চোকানবোৰ বহিয়াই বহাইছে আকৌ সেই তাতো বস্তু কিনিব লাগিব সেইটো কাৰণে এইটো চাইডে যোৱা হয় বহুত এখন বহুত বেছি ডাঙৰকৈ পাতিছে ন এখন আৰু চাউণ্ডটো বহুত বেছি হৈ থকাৰ কাৰণে কপিৰাইট লাগি যাবৰ কাৰণে মই চাউণ্ডটো অলপমান মিউট কৰি দিলোঁ আৰু ইয়াত সঁচাকৈ বহুত ধুনীয়াকৈ পতা হৈছে আৰু সৰুৰ পৰা ইয়াতে চোৱা হয় বিটি ফিল্ডত আৰু বিহুতলিত গণেশ পূজা বুলি ক'লে বহুত ডাঙৰকৈ পতা হয় এবাৰ গণেশ পূজা মানে বিটি ফিল্ডত বেছি ডাঙৰকৈ পতা হৈছে যেনেকৈ এই সৰু ল'ৰা ছোৱালী খেলিবলৈ কাৰণেও কিছুমান খেলৰ বস্তু আনিছে এইটো নামটো নাজানো কিন্তু মোৰো মন যায় ইয়াত জঁপিয়াবলৈ সৰু ল'ৰা ছোৱালীৰ দৰে আৰু ভিতৰলৈ সোমাই যোৱা ডেক'ৰেশ্যনো বহুত ধুনীয়াকৈ কৰিছে দুইখন মণ্ডপতে আৰু সঁচাকৈ বহুত বেছি ডাঙৰকৈ পাতিছে আৰু দোকানটো ক'বই নালাগে একদম ষ্টাৰ্টিঙৰ পৰাই দোকান মানে বহুত ডাঙৰ ডাঙৰকৈ বহাইছে আমি সেইটো চাইডে নগ'লোঁ বেটাই আমনি কৰিব বুলি প্ৰতিটো বস্তুৱে লাগে তাক দোকান দেখিলে মানে সেইকাৰণে অকণমান শ্বৰ্টকাট দি কেনে আহিলোঁ আমাৰ পুৰা মন গৈছে আমাৰ ইয়াৰ একদম পুৰা মন গৈছে চাওঁ দেখাই দিয়াচোন মুখখন যাবলৈ পুৰা মন গৈছে আমাৰ ইয়াৰ যাবলৈ পুৰা মন গৈছে কিন্তু নাই নহ'ব এইবিলাকত দিব নোৱাৰি দুখ ভৰি মাছৰ একদম পুৰা ভাৰি হৈ গ'ল ন লগ হৈ যাব পুৰা হ'ল আৰু তেতিয়া সেইকাৰণে এতিয়া এইটো বয়স নহয় জাম্পিং কৰিবলৈ ইয়াত অলপমান ডাঙৰ হ'লে বেলেগ কথা অঁ পানী পানী আহিলোঁ নেকি বাৰু বহুত ধুনীয়াকৈ পাতিছে দেই দুখন মণ্ডপ আছিলে দুইখন মণ্ডপ ডাঙৰ ডাঙৰকৈ পতা হৈছে এখনত বেছি ডাঙৰকৈ পাতিছে আৰু সেইটো চাইডেতো ক'বই নালাগে বহুত ডাঙৰকৈ দোকান দিছে একদম ষ্টাৰ্টিং সোমোৱাৰ পৰা ৱেলকাম কৰাৰ পৰা দোকান বহুত আছে আমি বেটাৰ কাৰণে নগ'লোঁ সেইটো চাইডে নহ'লে ইটো একদম পুৰা অৱস্থা বেয়া কৰিলে হ'লে গাড়ী কি আৰু ঢেৰ বস্তু ল'লে হ'লে
पूजा तो आसे तु देखा लगे इतना इतना घर ले घर जाने इतना घर ले जाओ और ट्रेफिक जाम मानु जाम पूरा भीड़ हो गई एकदम मजा टाइम इतना भीड़ भाड़ ना भले हल न बस भीड़ भाड़ पे एकदम ऊल नारो गाड़ी पार्किंग नारे और दर्शन करो बहुत दिगदार हल है ना बहुत क्या प्रब्लेम आगे इतना धुनिया के चाय मिली धुनिया के सब हो गल गणेश पूजा और एबार गणेश पूजा एकदम धुनिया के गए इबार सब सब नपाल एबार मैं मजा के दिले आम मग्न हो गाड़ी मग्न मोमो और चिकेन पकोड़ा आमार इ मैं खाने बहुत मन करे मोर कि खा भल ना तथा मैं इन एपीस खाम लोटे बेबा खाले शकत हो जाए माँस चाँस बेसि खाले शकत है यू बस्तु आम खा बहुत भल पाए बहुत बेहद स्वभाव है और इतना लगता पुआल तो खासे एक प्लेट खा पड़े दी एक खाला मैं देखी दूर खाई और भिडि भाई भिडि बेसि दीघलो नको एक बहुत बेसि दीघल दीघल करडिओ आज गणेश पूजा बी आपको देखाल और रातिपा चाकि बंटी ज्वलाय धुनिया के रात गणेश पूजा चालूजे अपना देखाल बी भिडिओ मैं इनते सामरण मारिश जो अपना मोर भिडि चाय भल पाले लाइक कमेन्ट शेयर एंड सबसक्राइब कर दी आम घर पालोहि आको एट पुनः नतुन भिडिओं लग पाई आज बै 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 दीदिया बाय बाय दीदी आज मैं आ मैं की